মইটো তাক কেতিয়াও এনেকুৱা কথা শিকোৱা নাই যে সি মোৰ কথা নামানিব বাইদেউ এইবোৰ সৰু কথা মোৰ লগত আগতে এনেকুৱা ঘটনা ঘটিছে তোমাৰ ভক্তি আৰু প্ৰেমে দুইটাৰ মাজতে এটা ডাঙৰ মিল আছে কিন্তু সেই কথাটো মই তোমাক এতিয়া কৈ দিব নোৱাৰো নিবিৰ মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৮ বজাত